এইবাৰ আহি উপস্থিত হৈছোঁ আমি কাহিলী পাৰাত, যিখন পূজাছিলে চতুৰ্থ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে, ট্ৰেডিশ্যনেল পূজা বুলি পাইছে তেখেতসকলে। আমাৰ সতীৰ্থ অপূৰ্ব প্ৰথমতে দৃশ্যৰাজি দেখুৱাব, ইয়াতে চাংঘৰ সাজিছে বা সমান্তৰালভাৱে যিটো গছা বুলি কোৱা হয় এই গছাত বন্তি প্ৰজ্বলন কৰা হয়, অৰ্হনিশে এগৰাকী বন্তি জ্বলি আছে, সতীৰ্থই দৃশ্য দেখুৱাইছে। আৰু এইখন হৈছে 39নং কাহিলী পাৰা দুৰ্গা পূজা উদযাপন সমিতিয়ে তেখেতসকলে এনেদৰে আয়োজন কৰিছিলে। আৰু নিউজ 18ে যি বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিছিলে তাত তেখেতসকলে বঁটা পাবলৈ সক্ষম হৈছে। বঁটা তেখেতসকলে ট্ৰেডিশ্যনেলি সামগ্ৰীসমূহ দেখুৱাইছে, এই গছ গছা তাৰে ওপৰত চাকিখিনি আছে। আৰু আনফালে যি চোৱা যায় তুলসী গছৰ দৃশ্য দেখুৱাব সতীৰ্থই, যে ইয়াতে তুলসী গছ যিসমূহ অসমীয়া ৰীতি নীতিৰ পৰম্পৰাগত ৰাতিপুৱা চাকি জ্বলোৱা হয়, ৰাতিপুৱা গধূলি ৰাম তুলসীৰ গছ স্থাপন কৰিছে, সমান্তৰালভাৱে যদি চোৱা যায় এটা চাংঘৰ সাজিছে। আৰু এই পুৰস্কাৰ দিবৰ বাবে আমাৰ সতীৰ্থ কৃপাঞ্জল ডাঙৰীয়া আছে, আৰু কৃপাঞ্জল ডাঙৰীয়াই গৈ তেখেতসকলক বঁটাখিনি দিব। আৰু ইয়াতে উখল মাখল পৰিৱেশ, ক'ৰ পৰা আহিছে বাইদেউ? পূজাটো ধুনীয়া হৈছে, কি দেখিছে ইয়াত? বেটী বেটীবিলাক দি মানে দীপ বনাইছে, মানে বহুত ভাল লাগিছে। যিহেতু আমাৰ ট্ৰেডিশ্যনেলৰ ওপৰতে বঁটা দিয়া হৈছিলে, সেয়েহে ট্ৰেডিশ্যনেল সামগ্ৰী তেখেতসকলে দেখিছে। আৰু ইয়াতে লানি মিচিঙা সৈতে দেখিবলৈ পোৱা গৈছে, আৰু দেশীসকল আছে, তেখেতসকলৰ মন্তব্য লৈ ওলাইছে। বাইদেউ ক'ৰ পৰা আহিছে? আমি ডাউন টাউন হোমটৰীয়া। কেনেকুৱা লাগিছে? ভালেই লাগিছে। কি কি দেখিছে? আৰম্ভণি কৰিছোঁহে এতিয়া। ক'ৰ পৰা আহিছে? পেণ্ডেলটো ধুনীয়া লাগিছে, হয়তো সেইবাবে আমাৰ জুৰি যিসকল বিচাৰক আছিলে সেইবাবে বিচাৰকৰ পেণ্ডেলত উঠিলে। আৰু সতীৰ্থ কৃপাঞ্জলৰ সৈতে মই আগবাঢ়ি যাম, আৰু কমিটিত যিসমূহ বিষয়ববীয়া আছে তেখেতসকলক আমি যিহেতু বঁটা দিয়া হ'ব, আৰু সতীৰ্থ কৃপাঞ্জলে আগবাঢ়ি গৈ বঁটা প্ৰদান কৰিব, আৰু আমি দেখুৱাই যাম সেইসমূহ দৃশ্য। হয়তো কমিটিৰ বিষয়ববীয়া তেখেতসকলক বঁটা দিব, আৰু চোৱা যায় সতীৰ্থ দেখুৱাব। আৰু আপোনালোকে আমাৰ নিউজ 18ৰ ফালৰ পৰা বঁটা লাভ কৰিছে, কেনেকুৱা লাগিছে যিহেতু আপোনালোকে ট্ৰেডিশ্যনেলি বনাইছিলে? নমস্কাৰ। বঁটা পোৱাটো অৱশ্যে আমাৰ এটা আনন্দ লাগিছে বাৰু, কিন্তু হ'লেও আমাৰ এই পূজাটো কিয় এৱাৰ্ড পালে সেইটো আপোনালোকে জানিব, দৰ্শকসকলে জানিব, অসমৰ ৰাইজে জানিব। ট্ৰেডিশ্যনেলৰ বাবে পাইছে যিখিনি আপোনালোকে থলুৱা বস্তু সামগ্ৰী? হয়, আমাৰ বৃহত্তৰ কাহিলী পাৰা পাৱাৰ হাউচ শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন সমিতিৰ উদ্যোগত আমি এইবাৰ 39নং বৰ্ষ আমি পালন কৰিছোঁ। আৰু আমি প্ৰতি বছৰে আমাৰ অসমৰ যিখিনি থলুৱা সামগ্ৰী সেই সামগ্ৰীখিনিৰে আমি কৰিবলৈ চেষ্টা কৰিছোঁ। এইবাৰ অকল বাঁহ আৰু খেৰ, বাঁহ আৰু খেৰৰ বাহিৰে ইয়াত বেলেগ একো নাই, মাত্ৰ ওপৰত কাপোৰটো কৰা হৈছে। গতিকে আমি এইখিনিৰ যাতে অসমৰ পইচা অসমতেই থাকক, আৰু কাৰিকৰবিলাক আমি যিবিলাক শিল্পী আনিছোঁ সেইখিনি বাহিৰৰ পৰা আমি মগাই অনা নাই। আমাৰ গাঁৱৰ যিখিনি মানে নলবাৰীৰ পৰা আমাৰ কাৰিকৰ আহিছে, আমাৰ সদস্যসকলো আছে অভিজ্ঞ কেইজনমান, আৰু তেওঁলোকৰ আইডিয়া মতে গোটেই কামটো আমি কৰিছোঁ। এতিয়া ৰাইজে ভাল পাইছে, আপুনি আনন্দ পাইছোঁ। সতীৰ্থ কৃপাঞ্জলে এতিয়া বঁটা প্ৰদান কৰিব, অপূৰ্ব শৰ্মাই দেখুৱাব যে এয়া সভাপতি সম্পাদক সমন্বিত এয়া বঁটা প্ৰদান কৰা হৈছে, আৰু নিউজ 18ে যি আয়োজন কৰিছিলে আপোনালোকে সহযোগ কৰক। আৰু এনেদৰে এতিয়া বঁটা প্ৰদান কাৰ্যসূচী চলি আছে, আৰু মণ্ডপে মণ্ডপে গৈ যিসমূহে বঁটা লাভ কৰিছে এইখিনিতে আমি উল্লেখ কৰিম, তেখেতসকলে বাঁহ আৰু খেৰৰে তেখেতসকলে সম্মানিত কৰিছিলে। আৰু সতীৰ্থ কৃপাঞ্জলে কিছু কৃপাঞ্জলে আগবঢ়াই দিব। নিশ্চয়, আৰু দেখিছে আপোনালোকে তেওঁলোক আনন্দিত হৈছে, তেওঁলোকে কৈছে যে আমাৰ পইচা আমাৰ তাতে থাকক, বেলেগক কিয় ল'ব লাগে? আপুনিতো টকাখিনিৰ কথা ক'লে যে আমাৰ টকা আমাৰ তাতে থাকিব লাগে, আপুনি দেখুৱাই দিব নেকি ক'ত ক'ত কি কি আছে? আপোনাৰ জৰিয়তে যদি আমি চাওঁ, আমি দেখিছোঁ তাত শৰাই থলি আছে, বাহিৰত আমি চাকি দেখিছোঁ, আপুনি যদি আমাক বৰ্ণনা কৰি দিয়ে দৰ্শকে ভাল পাব, অসমৰ ৰাইজে ভাল পাব, আৰু অপূৰ্বই সেইসমূহ সুন্দৰকৈ অপূৰ্বকৈ দেখুৱাই যাব। লগতে মাইনাহঁতো আছে, ধৰিব পৰা নাই ন, ইয়াতে কেমেৰা ওলাই আছে ন, আঙুলি খাইছা, জেলেপি দিয়া নাই মায়ে, মাই দিয়া, আমি দেখুৱাই যাম। ইয়াতে এইটো শৰাই থলি, কওকচোন শৰাই আমাৰ এই শৰাই থলি, আৰু ইয়াতে গোটেই বাঁহেৰে আৰু কাঠেৰে শৰাই ঠাইত হেলমেটো থৈ দিছে কোনোবাই, জানেনে? হেলমেট কোনোবা এটাই থৈছে, এতিয়া লৈ যাব, কিন্তু শৰাই থোৱা জেগা এইটো, যিমান শৰাই আহে ইয়াতে শৰাইবিলাক হয়। আৰু এইবিলাক গোটেই বাঁহৰ চাচি চাচি সুন্দৰভাৱে বিট মাৰি পেলাই আমাৰ গোটেই বাঁহৰেই কৰা হৈছে। এই ওপৰলৈ উঠি যোৱা খটখটিৰ নিচিনা বনাই দিয়া হৈছে, এইটো চিৰি হ'ল ওপৰলৈকে যোৱা, ওপৰত আছাম টাইপৰ এইটো মানে আমি এটা ডিজাইন কৰিছোঁ, আৰু তাতে খোৱা লোৱাখিনি আমি যাব পাৰিমনে ওপৰলৈ? হয় যাওঁ, ব'লক আহক ওপৰলৈ যাওঁ, আহক অপূৰ্ব কমিলৈ যাওঁ। হিমৰ ক্ষেত্ৰত এটা উদ্যোক্তা হৈছে মেইন এটা দীপ গোস্বামী, আপুনি যি যি কৰিছে ওপৰতো দেখিছো আমি, বহুত ধুনীয়াকে বনোৱা আছে, সেইখিনি আমি চাবলৈ যাম, আহকচোন আপোনালোকে দেখুৱাই দিয়ক, আমি ওপৰ পৰা আমাক ওপৰ পক্ষে দেখুৱাব, আমি ওপৰলৈ যাম, সেই দৃশ্য আপোনাক দেখুৱাম। এয়া হৈছে এখন, এয়া হৈছে আপোনাৰ অখণ্ড বন্তি জ্বলি আছে, এয়া কেতিয়ালৈকে জ্বলি থাকিব? এয়া আমাৰ পূজাৰ কেইদিন এইটো জ্বলি থাকিব, এই বন্তি কৈছে হয়, আৰু পূজাৰ
এই কাটি মাহটো আমাৰ সমস্ত এই বন্তি গৈছে আৰু তলৰ বন্তি গৈছে আকাশ বন্তি আমি আকাশ বন্তিও যদি দেখুৱাওঁ অপূৰ্ব যদি পৰৱৰ্তী সময়ত দেখুৱাব থিমটো হৈছে কাটি বিহু আমাৰ আৰু এই গছা আছে বৃহৎ শৰাই আছে তুলসীৰ তলত চাকি আছে আকাশ বন্তি আছে আমি কাটি বিহু আমাৰ কংক্ৰিটৰ মহানগৰীত আমাৰ ল'ৰা ছোৱালীয়ে নৱপ্ৰজন্মই নাজানে কাটি বিহু কি কঙালী বিহু কি গতিকে আমি সেইটোকে এটা দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু যিমান দূৰ সম্ভৱ কঙালী বিহুৰ বিষয়ে কাটি বিহুৰ বিষয়ে আমাৰ ল'ৰা ছোৱালীয়ে নিশ্চয় অলপ হ'লেও আভাস পাব খিচিৰি হয় পায়াও হয় আৰু সকলো দৰ্শনাৰ্থী যিমান আহে সকলোৱে এটা এই গ্ৰহণ কৰে প্ৰসাদ হিচাপে আমাৰ বা আৰু খেৰেৰে এই গোটেই বস্তুটো বনোৱা হৈছে আমাৰ আপুৰুগীয়া সম্পদ লেম্প লেম্পটো পাৰিলে দেখুৱাই দিব লেম্প আছে লেম্প জ্বলি আছে আমি গোটেই বৃহত্তৰ ৰাইজক এটা দেখুৱাব খুজিছোঁ যে প্ৰদূষণমুক্ত যাতে হওক গুৱাহাটীয়ে নহয় গোটেই অসমখনত যদি পলিউশ্যন যদি নাইকিয়া হৈ যায় তেতিয়াহ'লে মানুহৰ বেমাৰ আজাৰ কমিব আৰু সকলোৱে সুস্থভাৱে জীয়াই থাকিব পাৰিব এইটো আমাৰ কামনা আৰু সেই কামনাত সেই কামনা আমিও কৰিছোঁ তেওঁলোকে ইমান সুন্দৰকৈ কৰিছে মই যদি অপূৰ্বক জনাওঁ অপূৰ্ব চাব আপুনি ইফালে আহোঁতে গুণা চাব আৰু এই তাৰসমূহ চাব চাব আকাশবন্তি লগাওঁতে ইমান ধুনীয়াকৈ এটা কলহ তাত ভাগিছে তেওঁলোকে কলহটো ভাঙি তাত গৈছে বন্তি জ্বলাই থোৱা হৈছে এই কলহটো ভাঙোতেতো বৰ কষ্ট হৈছে গোটেইটো ভাঙি যোৱা নাই এইটো কাটা হৈছে হেক্সৰে কাটি পেলাই অনা হৈছে বেলেগত হেক্সৰে কাটি পেলাই অনা হৈছে ডিজাইনত কাটি আনি পেলাই তাৰ ভিতৰত মিঠাতেলৰ চাকি জ্বলি আছে আৰু এই আকাশবন্তিৰ ওপৰত যে আমি একো একোখন ধনুকাৰ যে আমি দিওঁ সেয়াও দিয়া হৈছে অপূৰ্বই লাহে লাহে সেয়াও দেখুৱাইছে লগতে এইটো লেম্প বহুত নষ্টালজিক আপুৰুগীয়া সম্পদ বহু দিনৰ মূৰত অৱশ্যে আমি যদি পাৰ্থক্য দেখুৱাওঁ এইফালে এটা লেম্প আৰু আনফালে সেইডাল তাঁৰ বৈদ্যুতিক তাঁৰ গতিকে বৈদ্যুতিক তাঁৰৰ এতিয়া সময় যিহেতু কিন্তু তাৰ মাজতো আমি আমাৰ ঐতিহ্যসমূহ পাহৰি নাযাওঁ এই লেম্পটোক আমি পাহৰি নাযাওঁ এয়া লেম্প সমান্তৰালকৈ আমি আকাশবন্তি দেখুৱাই আপোনালোকক সেই ঘৰটোলৈ উঠি অহাৰ দৃশ্যও দেখুৱাই যাম আমাক খুৰাই বৰ ধুনীয়াকৈ দেখুৱাইছে তেওঁলোকে ইমান কষ্ট কৰিছে সেইখিনি বৰ ধুনীয়াকৈ দেখুৱাইছে ওপৰৰ পৰা আমি দৰ্শকসকলক দেখুৱাইছোঁ খেৰ আৰু বাঁহেৰে বৰ সুন্দৰকৈ তেওঁলোকে গঢ়ি তুলিছে সাজি তুলিছে এই আপুৰুগীয়া ঘৰটো ইয়াত যথেষ্ট স্মৃতি বিজড়িত হৈ আছে আৰু এই আপোনালোকে পূজাৰ আৰম্ভণিৰ পৰা শেষলৈকে এনেকৈ থাকিব নহয় জানো নাই পূজা একদম শেষলৈকে দশমীলৈকে থাকিব দশমীৰ পিছত আকৌ আমাৰ লক্ষী পূজা আছে লক্ষী পূজাও লক্ষী পূজালৈকে আমাৰ পেণ্ডেল এনেকেই থাকিব আমি লক্ষী পূজাটো ইয়াতে কৰিম আৰু ইয়াৰ পিছত আকৌ কালী পূজাটো আছে কালী মন্দিৰ আছে আমাৰ উদযাপন সমিতিৰ কালী মন্দিৰত নিজাকৈ আকৌ তাতে কালী পূজাও অনুষ্ঠিত হ'ব কালী পূজা হ'ব অপূৰ্বই দেখুৱাইছে অপূৰ্বকে দেখুৱাইছে আটাইখিনি চাওক আমি যে তলৰ পৰা ভাবিছিলো যে চাকিটো কেনেকৈ জ্বলাইছে বাঁহৰ ওপৰত কেনেকৈ জ্বলি আছে বহু আপোনাৰ হয়তো অনুসন্ধিৎসু থাকিব পাৰে চাওক ওপৰত এটা টেকেলি আছে সেই টেকেলিটোৰ ওপৰত তেল তেল দিয়া হৈছে আৰু এয়া এইখৰ আপোনাৰ এইটো হলিতাই হয়নে হলিতাই হয়নে নে হলিতা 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 সূতাৰ হলিতা এইটো একোচা সূতা তাত মিঠাতেলৰ চাকি দিয়া হৈছে এইটো চাকি হিচাপে ব্যৱহাৰ কৰা হৈছে যিহেতু সৰু চাকিবিলাক পায়